হাউ মায়ে কোন গেল? এইটো লংকাই বেংৰা দেখোনে সিদিনা এন্দৰ মায়াকে আমাৰ মাইক কৈ কেনে মোক ডগৰি মাৰ ঘূৰিছিল। ৰহ আজি বুঢ়ীক জ্বালা দিছো। কি বিচাৰি আছা আছে দে কবাত খা খাই ইকিদিন নোহোন তই আমাৰ তাত যোৱাই নাই আজি গল্লা খেলান বল মই আজি নাযাওঁ যা তন্দে খেলকে যা ঐ বেংৰা যেতিয়া এটা চলি ডাঙৰ হৈ জিতানক গেলি ভাত মুখত দিয়া নাপতা জিতানক গেলি তই বিয়া পাতবা নোৱাৰা তোক কোনেও কইনা নেদে তেনেহলি মাক মোৰ ভাত মুখত দিয়া পাতবা দিব লাগব নহলি মই চাকচেছ কৰি পেলাম আৰু এই কথাটো মাইৰেক মই কোৱা বুলি নকবি মাইৰে বেচা মোৰ লগত খেলা খেলা বন্ধ কৰি দিব দে হ'ব দে নকওঁ দে আৰু মোৰ কালি ভিতৰতে মোৰ ভাত মুখত দিয়া পাতিব লাগব মলি মই খচৰ ভাঙি দিম মই আজি চিনিব ন আজি এই বেংৰাই বাখেৰীৰ মাথা খুলি খুলি খাব সিদিনা বাখেৰী মোক মাৰ খুঁজিছিল না ৰ ৰাইদে
সোমাই কি হলে দাউনা চলি এনেকে গলফালা আটা দিছে হে মোৰ হে মাছখানি দৌৱাই যায় ইফালে আছো তোৰ কথা কথা সুধো এ গাই আছো ৰ এই বেংৰাই মাকক কথাটো কলাক না নাই বা নাই মই কওঁ বুলি কৈ নাই নাই মই কবাক দিছো না ই মাকক নকৈ মই কওঁ বুলি ৰ একবাৰ চায়ে ৰ চলি কি হৈছি আই মই ভাতান যা ৰান্ধিব নালগে কি হৈছি কওক হে চলি তেতিয়াৰ পৰা গলফালা এটা দি আছা কি হৈছি কওক মই ৰুকলো হয় নহয় আগত আপুনি কিয় তিৰা বেকা হৈছে ডাইৰেক্ট দিবি না ৰিচিপত দিবি ডাইৰেক্ট দিলে কম হ'ব ৰিচিপত দিলে বেছি হ'ব না কি হে ছাৰ মাইকেল আপুনি কি ভাল কথা কয়